Hello everyone, SMS Kids Learning Hubloi swagatam janaisu. Ajir video tit moi 15 bit gondho thoka aru 15 bit gondho nathoka phulor nam okhomiya aru ingrajit loi ahisu. Video tir arambhonite moi apnalokok janabo bisarisu je phulor uporot eitu mo 4 number video. Iar agote moi 3 ta video mor channelot upload korisilu. Hei video kita jodi suwa nai mai link descriptionot di dim, please sai lobo. Ahok tente ajir video ti arambho koru. Prothome ami 15 bit gondho thoka ফুলর নাম অসমীয়া আৰু ইংৰাজীত জানি লওঁ আহক এক নম্বৰ গন্ধ থকা ফুল হৈছে তগৰ ফুলক ইংৰাজীত কেপ জেসমিন বুলি কোৱা হয় দুই নম্বৰ গন্ধ থকা ফুল হৈছে আমাৰ সকলোৰে প্ৰিয় গোলাপ ফুলক ইংৰাজীত ৰোজ বুলি কোৱা হয় তিন নম্বৰ গন্ধ থকা ফুল হৈছে হেৱালি ফুলক ইংৰাজীত নাইট জেসমিন বুলি কোৱা হয় Sari nombor gondho thoka phul hoise bokul phulok ingrajit bullet wood buli kua hoy. Pas nombor gondho thoka phul hoise khorikajai phulok ingrajit arabian jasmine buli kua hoy. Soy nombor gondho thoka phul hoise gutimali phulok ingrajit star jasmine buli kua hoy. Hat nombor gondho thoka phul hoise narji phulok ingrajit merigold buli kua hoy. আট নম্বৰ গন্ধ থকা ফুল হৈছে চম্পা ফুলক ইংৰাজীত প্লুমেৰিয়া বা ফ্ৰেংগিপানি বুলি কোৱা হয় আট নম্বৰ গন্ধ থকা ফুল হৈছে হাসনাহানা ফুলক ইংৰাজীত নাইট ব্লুমিং জেসমিন বুলি কোৱা হয় দহ নম্বৰ গন্ধ থকা ফুল হৈছে মধুমালতি ফুলক ইংৰাজীত ৰংগুন কৃপাৰ বুলি কোৱা হয় এঘাৰ নম্বৰ গন্ধ থকা ফুল হৈছে রজনীগন্ধা ফুলক ইংৰাজীত টিউবৰোজ বুলি কোৱা হয় 12 নম্বৰ গন্ধ থকা ফুল হৈছে নাহৰ ফুলক ইংৰাজীত কবৰা সেফ্ৰন বুলি কোৱা হয় 13 নম্বৰ গন্ধ থকা ফুল হৈছে কামিনী কাঞ্চন ফুলক ইংৰাজীত অৰেঞ্জ জেসমিন বুলি কোৱা হয় 14 নম্বৰ গন্ধ থকা ফুল হৈছে আমাৰ সকলোৰে অতি প্ৰিয় কেতেকি ফুলক ইংৰাজীত পাণ্ডান বা কেওডা বুলি কোৱা হয় 15 নম্বৰ গন্ধ থকা ফুল হৈছে পাৰিজাত ফুলক ইংৰাজীত নাইট ফ্লাৱাৰিং জেসমিন বা পাৰিজাত বুলি কোৱা হয় এতিয়া আহকচোন আমি 15 বিধ গন্ধ নথকা ফুলৰ নাম অসমীয়া আৰু ইংৰাজীত জানি লওঁ এক নম্বৰ গন্ধ নথকা ফুল হৈছে অপৰাজিতা ফুলক ইংৰাজীত ক্লাইটোৰিয়া বুলি কোৱা হয় দুই নম্বৰ গন্ধ নথকা ফুল হৈছে নয়নতৰা ফুলক ইংৰাজীত পেৰিউইংকেল বুলি কোৱা হয় তিন নম্বৰ গন্ধ নথকা ফুল হৈছে কপৌ ফুলক ইংৰাজীত ফক্সটেইল বুলি কোৱা হয় চাৰি নম্বৰ গন্ধ নথকা ফুল হৈছে সূৰ্যমুখী ফুল বা বেলি ফুল ইয়াক ইংৰাজীত ছানফ্লাৱাৰ বুলি কোৱা হয় পাঁচ নম্বৰ গন্ধ নথকা ফুল হৈছে জবা ফুলক ইংৰাজীত হিবিস্কাছ বুলি কোৱা হয় ছয় নম্বৰ গন্ধ নথকা ফুল হৈছে কৰবী ফুলক ইংৰাজীত অলিয়েণ্ডাৰ বুলি কোৱা হয় সাত নম্বৰ গন্ধ নথকা ফুল হৈছে কুঞ্জলতা ফুলক ইংৰাজীত কাইপ্ৰেছ ভাইন বুলি কোৱা হয় আঠ নম্বৰ গন্ধ নথকা ফুল হৈছে কাগজী ফুলক ইংৰাজীত বগেনভিলিয়া বুলি কোৱা হয় ন নম্বৰ গন্ধ নথকা ফুল হৈছে সন্ধ্যামালতি ফুলক ইংৰাজীত ফ'ৰ অ'ক্লক বুলি কোৱা হয় দহ নম্বৰ গন্ধ নথকা ফুল হৈছে পদুম ফুলক ইংৰাজীত লটাছ বুলি কোৱা হয় পদুম ফুলেই হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় ফুল এঘাৰ নম্বৰ গন্ধ নথকা ফুল হৈছে ধতুৰা ফুল এই ধতুৰাক ইংৰাজীত ষ্টাৰমনিয়াম বুলি কোৱা হয় বাৰ নম্বৰ গন্ধ নথকা ফুল হৈছে কঠনা ফুলক ইংৰাজীত ক্ৰেপ জেচমিন বুলি কোৱা হয় তেৰ নম্বৰ গন্ধ নথকা ফুল হৈছে কেৰু ফুলক ইংৰাজীত গাৰ্ডেন বেলচান বুলি কোৱা হয় চৈধ্য নম্বৰ গন্ধ নথকা ফুল হৈছে ভেট ফুলক ইংৰাজীত ৱাটাৰ লিলি বুলি কোৱা হয় পোন্ধৰ নম্বৰ গন্ধ নথকা ফুল হৈছে জিনিয়া ফুল এই জিনিয়া ফুলক ইংৰাজীত জিনিয়া বুলিয়ে কোৱা হয় আজিলৈ আহোঁ ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো অন কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত ধন্যবাদ